ঢিঙত ঢেকিয়াপতীয়া আতঙ্ক। ঢিঙৰ ঔদ্যোগিক পামৰ চৌহদত বাঘে নিধন কৰিলে এটি গোধন। আতংকিত হৈ পৰিছে ৰাইজ আৰু ব্যাহত মানুহৰ জীৱন যাত্ৰা। বাঘটোৱে এমাহে আতংকৰ সৃষ্টি কৰি আছে যদিও বাঘ পিঞ্জৰাবদ্ধ কৰাত বিফল হৈছে বন বিভাগ। ইতিমধ্যে বাঘটোৱে বনকৰ্মীসহ 5 জনকৈ লোকক আক্ৰমণ কৰি আহত কৰিছে। অধিক জনাব আমাৰ সাংবাদিক ৰফিকুল ইছলামে। ঢিঙত পুনৰ বাঘৰ আতংক আৰু এইবাৰ বাঘে আতংক সৃষ্টি কৰিছে ঢিং যি ঔদ্যোগিক পাম আছে তাৰ চৌহদত। মই নিউজ লাইভৰ দৰ্শকক কিছু দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ যে এয়া ঔদ্যোগিক পাম আৰু এই ঔদ্যোগিক পামৰ ভিতৰতে এই পামটো নিৰ্মাণৰত অৱস্থাত আছে, যাৰ বাবে যিসকল খেতিয়ক আছে কৃষক আছে তেওঁলোকে গৰু ইয়াত এৰাল দিয়ে, গৰু এৰাল দিছিল আৰু এৰাল দিয়াৰ পিছতেই যে দি ঢেকীয়াপতীয়া বাঘটোৱে কিন্তু এই এটা গৰু নিধন কৰিছে। তাৰ পাছতেই দেখা গৈছে যে এই স্থানীয় ৰাইজৰ মাজত আৰু ইয়াত যিসকল ঔদ্যোগিক পামত যিসকল লোক আছে তেওঁলোকৰ মাজত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে, আতংকৰ সৃষ্টি কৰিছে। এটা গোধন নিধন কৰিলে কি ক'ব, কি কৰম চাওক, ইমান কষ্ট কৰি মানুহে গোধন পালন কৰি আছে, খেতিপথাৰ কৰিছে, কোনোবাই বেপাৰ বাণিজ্য কৰিছে, এতিয়া এনেকুৱা হৈছে মাহ পাৰ হৈ গ'ল অথচ আজিলৈকে বন বিভাগে কোনো ধৰণৰ পদক্ষেপ ল'ব পৰা নাই। এতিয়া যি 2-4 জন আনিছে বন বিভাগ তেনেকুৱা আৰু 2 গুণ আনক, প্ৰশাসন যি 2-4 জন দিছে তেনেকুৱা আৰু 2 গুণ দিয়ক, মুঠতে বাঘ ধৰিব লাগে, বাঘ ধৰক আৰু আমাৰ জনসাধাৰণক মুক্তি দিয়ক। যদি তেখেতসকলে সেইখিনি কৰিব নোৱাৰে এটাই কৈছোঁ, প্ৰশাসনে যদি একো ব্যৱস্থা ল'ব নোৱাৰে জনসাধাৰণক এই দিয়ক, তেওঁলোকে যি ধৰণে বাঘ মাৰিব পাৰে মাৰি পেলাওক, মুঠতে আমি জীয়াই থাকিব লাগে আমি সেইটোৱে বিচাৰোঁ।